মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ক্লাছ 7 উৰুকা এডভেঞ্চাৰ নামৰ যিটো পাঠ আছিলে সেইটোৰ ওপৰত আলোচনা কৰিম। তোমালোকে প্ৰথম চোৱাচোন যে ইয়াত আমি কি দেখিছোঁ। আমি যদি আৰম্ভণিৰ পৰা চাওঁ, ইয়াত আমি যে ফটোটো দেখিছোঁ এই ফটোটোৰ পিনে লক্ষ্য কৰা। এইটোত কি দেখিছা যে আমাৰ অসমৰ যিটো ৰঙালী বিহু, বহাগ বিহু, তাৰ এটা ফটো আমি ইয়াত ছবি এটা দেখিবলৈ পাইছোঁ। তাৰ পিছত যদি মই তোমালোকক দেখুৱাওঁ, the next picture I would like to show you regarding Magh Bihu. So Magh Bihu is also called Bhogali Bihu because in this Bihu people arrange big feast together to celebrate. They enjoy feeding people, getting together to celebrate and feast themselves. So this is called Magh Bihu. And next one is called Kati Bihu or Kangali Bihu because after just paddy fields grows, আমি এই ফটোটো দেখিছোঁ নে, কোমল ধান ওলাইছে। সেই ধান ওলোৱাৰ ঠিক মুহূৰ্তত আমি কি কৰোঁ, লক্ষ্মী আইক পূজা কৰোঁ যাতে আমাৰ শস্য ভাল হয়। গতিকে আমাৰ এই গোটেইকেইটা বিহু আমাৰ খেতিৰ লগতে জড়িত। আমি বহাগ বিহুত কি কৰোঁ, খেতি আৰম্ভ হোৱাৰ আগত আমাৰ উজ্জীৱনী শক্তিটো বঢ়াবৰ কাৰণে, স্পিৰিট যিটো বঢ়াবৰ কাৰণে আমি নাচ গান কৰোঁ। আৰু তাৰ পিছতে বৰষুণ হয়, খেতি পথাৰ কোমল হয়, আমি হাল বাওঁ। আৰু খেতি পথাৰত আমি সিঁচাৰ লগে লগে তাৰপিছত আমাৰ এইবিলাক কোমল ধান ওলোৱাৰ সময়ত আমি কঙালী বিহু পালন কৰোঁ। আৰু তাৰপিছত শস্য চপোৱাৰ পিছত আমি ঘৰত যেতিয়া শস্য নিওঁ, আমাৰ ভঁৰাল ভৰপূৰ হৈ পৰে, সেই গতিকে আমি এইটো ডাঙৰ খানা পাতি চেলিব্ৰেট কৰোঁ, চবেই একলগত খানা খোৱাৰ বাবে। আমাৰ হাতত ধন জমা হয় আমি খেতি চপোৱাৰ পিছত। গতিকে এই গোটেইখিনি এই দুটা বিহুৰ বিষয়ে আমি এই পাঠটোত নপঢ়োঁ। উইল নট go through about Bahag Bihu and Kati Bihu, but we'll discuss a topic, a customs, a tradition of Assamese people, that is Uruka adventure. If you see it, Uruka adventure. Yes, in Magh Bihu Uruka adventure is done. So if we go to the next slide, look, Uruka adventure is done on the Uruka night. Uruka means মকৰ সংক্ৰান্তিৰ আগদিনাখনৰ নিশাটোক উৰুকা নাইট বুলি কয়। আৰু সেইদিনা এটা আমাৰ কাষ্টমছ আছে অসমীয়া সমাজত যে আমি আনৰ বস্তু মনে মনে আনি পিছদিনা আকৌ আমি এটা ডাঙৰ ফিষ্টৰ আয়োজন কৰোঁ বন্ধুবৰ্গৰ লগত লগ লাগি। So here we have Mahen. So Mahen, actually his name is Mahendra. People lovingly call him Mahen. He is a leader of his friends, leader of boys. Yes. So Mahen's friends are Sanju, Nantu, Rinku and Roman. They all together visits on the Uruka night to do an adventure. Adventure means do সাহসিক কাম. Yes, adventure. সাহসৰ কাম কৰিব যায়, মনে মনে বস্তু আনিব যায়। So শান্তিৰাম নামৰ এজন ৰিটায়াৰ্ড আৰ্মিমেন আছে, আগতে আৰ্মিত চাকৰি কৰিছিল, অৱসৰ গ্ৰহণ কৰিছে। So তেখেতৰ এটা হবি আছিলে যে ভেজিটেবল গাৰ্ডেন গ্ৰ' কৰিব। So after his retirement, serving in the Indian Army, he practiced his hobby, growing vegetable garden.
So যেহেতু উৰুকা নাইটত সবে এডভেঞ্চাৰ কৰিব যায়, he knew everything that somebody will come and he got ready for that. So he was sitting in his vegetable garden wrapped in a black blanket. দেখিছানে? এখন কলা কম্বল গাত মেৰিয়াই তেওঁৰ পাচলিৰ বজাৰৰ কাষত মানে পাচলিৰ বাগানৰ কাষত বহি আছে। মহেন নটিছ সেইটো বস্তু দেখিছে, মানুহ বুলি ভাবা নাই, ব্লেক হিপ অফ গাৰ্বেজ বুলি ভাবিছে যে কলা জাবৰৰ দম এইটো। সেইটো দেখি সিহঁতৰ বেছি ভয় লাগিছে। চ' হণ্টিং নাইট, ৱাই ইট ইজ কল হণ্টিং নাইট, সেইদিনা অলপ অলপ জোনাক থাকে, জোনাকত এইবিলাক অলপ কালা চালা বস্তু দেখাই দিছে, ব্লেক হিপ। চ' তেওঁলোকেও কালা কাপোৰ পিন্ধি গৈছে। চ' তেখেতসকলৰ ভয় লাগিছে আৰু সেইটো বস্তু দেখি ল'ৰাবিলাকে ভয়তে বইজ ৰেন এৱে ফ্ৰম দ্য গাৰ্ডেন। চ' এইটো আমি দেখিবলৈ পাইছোঁ যে এই বইজবিলাক যেতিয়া উৰুকা এডভেঞ্চাৰ কৰিব আহি পাচলিত হাত দিছিলে, চ' দে নটিছ দিছ ব্লেক হিপ অফ গাৰ্বেজ। দে থট ইট লাইক দ্যাট, but it was actually not the heap of garbage. It was the owner of the, he was the owner of the vegetable garden. So etu jettia kiba eta maat hunil tetya teoloke bhoyote ki korile eneke dourile. So the boys ran away. Ran away means polwa, karobar pora hat hariboloi polwa, ran away from the vegetable garden. So ইয়াত যদি আমি মন কৰোঁ কিছুমান ফ্ৰেজ এণ্ড কিছুমান ইম্পৰ্টেণ্ট ৱৰ্ডছ আমি ইয়াত ভকেবুলাৰী কিছুমান দেখিবলৈ পাওঁ। এয়াৰ অফ অথৰিটি, চ' প্ৰভাৱশালী, অসমীয়াত যদি আমি কওঁ এইটো প্ৰভাৱশালী কয়, ইংলিছ মিনিং হ'ব দ্য কোৱালিটি অফ বিং কনফিডেণ্ট এণ্ড বিং এবল টু কণ্ট্ৰল পিপল। প্ৰভাৱশালী ব্যক্তিক কয় এয়াৰ অফ অথৰিটি। চ' মহেন্দ্ৰৰ সেই বস্তুটো, এই কোৱালিটিটো আছিলে। চ' মহেন্দ্ৰ ইজ টাৰ্মড এজ এয়াৰ অফ অথৰিটি। আমি লেচনটো যেতিয়া পঢ়িম তেতিয়া আমি এইটো দেখিম। এজ অল্ড কাষ্টমটোক কি কৈছে, উৰুকা যিটো এডভেঞ্চাৰ সিহঁতে যে মনে মনে বস্তু আনিব গৈছে শান্তিৰামৰ বাগানত। চ' আমি হু ৱাজ শান্তিৰাম পালোঁ, হি ৱাজ এ ৰিটায়াৰ্ড আৰ্মি মেন, হি গ্ৰিউ এ ভেজিটেবল গাৰ্ডেন। চ' এইটো এটা ট্ৰেডিশ্যনেল নৰ্মছ হয়, এজ অল্ড কাষ্টমছ। চ' এইটোক কি ক'ব, মিটচিভাছ। য়েছ, এইটো মিটচিভাছ মিনছ ডিজঅবিডিয়েণ্ট। চ' এইটো আচলতে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ব্যৱহাৰ হয়, মানে চাৰাৰাত খুব কৰে, মানে দুষ্টালি কৰাবিলাকক মিটচিভাছ চিলড্ৰেন বুলি কয়। চ' হাৰ্ডলিং এৰাউণ্ড, কিবা এটা বস্তুক আৱৰি একলগত বহি থকা হাৰ্ডলিং এৰাউণ্ড বুলি কয়। চ' গেডাৰ এৰাউণ্ড চামথিং অৰ চামবডি। চ' এণ্টলপছ এটা আফ্ৰিকান এনিমেল হয়, শিং থাকে দীঘল দীঘল লং, ভৰিবিলাক খুব ক্ষীণ হয়, খুব জোৰত দৌৰিব পাৰে, দে কেন ৰান ভেৰি ফাষ্ট। এইটোক কয় এণ্টিলপছ। দেখিছেনে? এইটো আমি বলগা হৰিণ বুলিও কওঁ। য়েছ, এণ্টিলপছবিলাকে কিমান ফাষ্ট দৌৰে, এই পজিশ্যনটো দেখিলে আমি গম পাওঁ, হয়নে? আৰু শিংকেইটা চোৱাচোন, এনেকুৱা হৰিণ আমি দেখিছোঁ, তোমালোকেও দেখিছা নিশ্চয়। চ' এইখিনি কথা। এতিয়া আমি যদি নেক্সট আমি লেচনটোত যদি যাওঁ, লেচনটোত গ'লে আমি কি দেখিম চোৱা, এই পাঠটো মই পাঠৰ আৰম্ভণিতে তোমালোকক এটা বস্তু ক'ম যে দীক্ষা এপ নামৰ এটা এপ্লিকেশ্যন আছে, তোমালোকৰ যাৰ যাৰ ঘৰত স্মাৰ্টফোন আছে সেইটো ডাউনলোড কৰিলে, ইনষ্টল কৰিলে, তাতে এটা স্কেনাৰ বস্তু আছে দীক্ষা এপটোত। সেই স্কেনাৰে যদি এইটো বাৰকোডটো স্কেন কৰি দিয়া, গোটেই পাঠটো খোল খাব আৰু তাত কিছুমান তোমালোকে এক্টিভিটি কৰিব পাৰিবা। এইটো QR কোড হয়। এই QR কোডটো যদি দীক্ষা এপত থকা স্কেনাৰেৰে স্কেন কৰি দিয়া, তোমালোকে এক্টিভিটিবিলাক লেচনটোৰ লগত জড়িত এক্টিভিটিবিলাক পাবা। চ' এইটো আমাৰ লেচনটো ক্লাছ 7ৰ উৰুকা এডভেঞ্চাৰ। The word adventure means an unusual and exciting experience
গতে কেতিয়াও নোহোৱা সচৰাচৰ নোহোৱা আৰু খুব উত্তেজনামূলক অভিজ্ঞতা লুক এট দ্য পিকচাৰ বিলো আমি ইতিমধ্যে পিকচাৰটো চাইছো তাতে মহেনতে ফ্ৰেণ্ডৰ লগত কেনেকৈ এডভেঞ্চাৰ কৰিব যায় শান্তিৰামক ভেজিটেবল গাৰ্ডেনত সেইটো এই পিকচাৰটোত আমি দেখিবলৈ পাইছো গতে দেৰি নকৰাকৈ আমি লেসনটো পঢ়ি যাম Mahendra lovingly called Mohen by his friends is talkative restless and always cheerful Mahendra তাৰ বন্ধুবিলাকে মৰমতে মহেন বুলি কয় খুব কথা কয় টকেটিভ ৰেষ্টলেছ একে ঠাইত থাকি ভাল নাপায় এণ্ড অলৱেজ চিয়াৰফুল খুব আনন্দ মনেৰে সদায় থাকে অন দি ইভ অফ দি আছমিছ হাৰ্ভেষ্ট ফেষ্টিভেল শস্যৰ লগত জড়িত উৎসৱটো মাঘ বিহু গতিকে এইটো মাঘ বিহুৰ সময়ত শস্য চপাই দ্যাটছ ৱাই ইট ইজ কল্ড হাৰ্ভেষ্ট ফেষ্টিভেল This year, his friends Sanju, Nantu, Rinku and Roman visited him. Their ঘৰত আহিছিল It was the Uruka at night, Urukar nikha আছিল They proposed that Mohen should lead them in an Uruka adventure. Mohene তেওঁলোকক উৰুকাৰ দিন নিশা কৰিবলগীয়া দুআইক কামটোৰ কাৰণে নিশ্চয় আগত থাকি সংগ দিব lead. Mohen jumped up excitedly and looked at his friends with an air of authority. Probably ব্যক্তিৰ নিচিনা air of authority আমি already discuss কৰিছো. Yes, the quality of being confident and being able to control people. Air of authority. মানে উত্তেজনাত জাম্প কৰিছিল ফুৰ্তিত নাচিছিল হি ওয়াজ ৰেডি ফৰ এনি এডভেঞ্চাৰ যিকোনো দুআইক কামৰ বাবে তেওঁ সদায় সাজু থাকে সঞ্জু দ্য ইল্ডেষ্ট এমং দেম সেড ইন এন এক্সাইটেড ভইচ সঞ্জুৱে কৈছিল আটাইতকৈ ডাঙৰ সিহঁতৰ উইল স্পেণ্ড দ্য নাইট ইন আৱাৰ ভেলাগাৰ ফিষ্টিং হাউচ ভেলাগাৰ মিনছ য'ত আটায়ে লগ লাগি খানা খায় So সেইটোক কয় ভেলাঘৰ ফিষ্টিং হাউচ খানা খোৱা গৃহ এইটো টেম্পোৰাৰী বনাই উৰুকাৰ পিছদিনা ৰাতিপুৱা এইটো সকলোৱে লগ লাগি ভেলাঘৰটো জ্বলাই দিয়ে When everyone is asleep যেতিয়া আটায়ে শুই থাকিব we'll go and pick vegetables and have another feast tomorrow আমি শান্তিৰামৰ বাগানৰ পৰা আটায়ে পাচলি চুৰি কৰি আনিম আৰু পিছদিনা আমি আকৌ এটা খানা পাতিম Oh yes, it is our age-old custom. আমাৰ এটো পুৰণি কলীয়া নীতি নিয়ম we must honor it. আমি এটো সন্মান জনোৱা উচিত Mohen responded gleefully. মহেনে আনন্দতে কথাটোৰ উত্তৰ দিছিল Soon, the grand Uruka feast was over. ডাঙৰ উৰুকা খানাটো শেষ হোৱাৰ পিছত Everyone left for their respective homes. সকলোৱে নিজৰ নিজৰ ঘৰত গৈছিল The mischievous five stayed behind. সেই দুষ্ট ল'ৰাকেইজন কিন্তু একলগত থাকিল Huddling around the big fire. জুইক আবৰি পেলাই সিহঁতে huddling around কৰি আছিল আবৰি বহি আছিল huddling around So gathered around. When it was past midnight, Mohen rose and commanded the others to follow him in their nocturnal adventure. So সকলোকে বুজাইছিল যে সিহঁতে গোল হৈ থাকোতে কথাবিলাক কেনেকৈ ক'ত কি কৰিব থিয় হৈ পেলাই বুজাইছিল They made straight for Santiram's house at the end of the lane. গতে শান্তিৰামৰ যেহেতু ডাঙৰ বাগান আছে ৰাস্তাৰ শেষত তাতে যাব Santiram was a retired army man. Who was Santiram? Santiram was a retired army man. And farming was his hobby. খেতি কৰাটো তেওঁৰ এটা ভাল লগা আজৰি সময়ৰ কাম আছে আমি ফাৰ্ষ্ট লেসনটোত হবিৰ কথা পাইছো নহয় ইয়াতো হবিৰ কথা পালো His garden was full of cabbage, brinjals, carrots and other seasonal vegetables. So এইবিলাককে পাচলিৰ বাগান বুলি কয় য'ত কবি ডাঙৰ হয় বেঙেনা ডাঙৰ হয় গাজৰ ডাঙৰ হয় আৰু অন্য
সমসাময়িক পাচলিবিলাক seasonal vegetables ঋতুত হোৱা ফলবিলাক বিশেষ বিশেষ ঋতুত they walked quietly মনে মনে খোজকাঢ়ি গৈছিল pausing just to put aside the bamboos of Nongola means গেটৰ সন্মুখত and tiptoed আঙুলিৰ ওপৰত খোজকাঢ়িছিল যাতে ভৰিৰ মাত নুঠে into Shantiram's garden Shantiramৰ গাৰ্ডেনত লুকাই চুৰকৈ প্ৰৱেশ কৰিছিল then Mohen stopped suddenly Mohene তৎক্ষণাৎ ৰৈ গৈছিল what will we carry the vegetable in আমি ক'ত vegetables বিলাক লৈ যাম actually this is pronounced as vegetables yes we didn't bring a bag আমি মনা অনা নাই এটা লগ এজনে ক'ব never mind এইটো চিন্তা নকৰিবা we'll carry as much as possible in each hand আমি হাতত সব বিলাক লৈ যাম the friends replied বন্ধুবিলাকে উত্তৰ দিছিল it was all very silent in the cold January night জানুৱাৰী মাহৰ সেই নিশাতত ঠাণ্ডাই সকলোকে আৱৰি ধৰিছিল cold January the nightjar means a small species of owl ৰাতি ওলোৱা এবিধ ফেঁচা was screaming really at regular intervals ভয় লগাকে আৰু মানে ভয় লগাকে চিঞৰিছিল screeching merrily ভয় লগাকে চিঞৰি আছিল it made the atmosphere all the more haunting গতিকে পৰিৱেশটো ফেঁচাৰ মাতত বেছি ভয় লগা হৈ উঠিছিল haunting means ভয়ানক they were all very frightened but put on brave faces সবৰে বহুত ভয় লাগিছিল যদিও সকলোৱে সাহসী হৈ নিজকে প্ৰস্তুত কৰিছিল Mohen who had walked ahead of the others সবতকে আগত আছিল Mohen noticed a black heap night in the middle of the rows of vegetables এই মই যে কৈছিল শান্তিৰামে কম্বলুৰি বহি আছিলে কলা কম্বল হেতুকে তেওঁলোকে ব্ল্যাক হিপ কলা জাবৰৰ দম বুলি ভাবিছিল he thought it was a harmless pile of garbage কোনো ক্ষতি নকৰা জাবৰৰ দম but as the boys stretched their hands to pick the vegetables পাচলিত উঠাবলৈ হাত দিয়াৰ লগে লগে the black heap suddenly jerked up জোকাৰি উঠিছিল to their utter horror সিহঁতৰ ভয় তৎক্ষণাৎ জাগ্ৰত হৈছিল it dashed towards them at great speed সিহঁতৰ পিনে জোৰত দৌৰিছিল it was none other than Shantiram সেইজন বেলেগ কোনো নাছিল Shantiram আছিল who had been sitting like a black heap wrapped in a black blanket waiting for such Uruka adventure গম পাইছিল এনেকুৱা Uruka adventure কৰিব আহিব গতিকে তেওঁ তাৰ বাবে ৰৈ তাত বহি আছিল এতিয়া লৰাকেজনে কি ক'ব obviously oh my good lord ভগৱান বসুৱা it's a ghost এটো এটা ভূত run Mohen screamed Mohene জোৰত চিঞৰিছিল দৌৰা they all dashed past the open Nangola and then to the road সিহঁতে গেট পাৰ হৈছিল আৰু ৰাস্তাত উপস্থিত হৈছিল the boys ran frantically like antelopes এই antelopesৰ লগত তুলনা কৰিছে এটো এটা simile হয় যদি এটা dissimilar thingৰ লগত অন্য এটা বস্তুক তুলনা কৰে that is called simile আৰু এই simile সদায় like bias থাকে so ইহঁতে বলগা হৰিণৰ নিচিনা দৌৰিছিল and made good their escape খুব ভালকে হাত হাৰিছিল soon they were out of the reach of the army men সেই আৰ্মি মেনটোৰ পৰা দূৰত সিহঁতে যাবলৈ সক্ষম হৈছিল finally regaining his breath Mohen exclaimed Mohene উত্তেজিত হৈ উশাহ লৈ কৈছিল thank god we all are alive ভগৱানৰ কৃপাত আমি আটায়ে
জীয়াই আছোঁ বাট can we not think of other type of adventure আমি অন্য এনেকুৱা কাম কৰাৰ কথা ভাবিব নোৱাৰোনে look at they already trapped জালত পৰিছিল still they are thinking of other adventure so ইয়াত যদি আমি প্ৰশ্নকেইটা চাওঁ who was the leader of the boys in their adventure on Uruka night so Mahendra was the leader of the boys in their adventure on Uruka night What were the names of Mahen's friends? The names of Mahen's friend was কি নাম আছিল মহেন্দ্ৰৰ ফ্ৰেণ্ড কেইটাৰ ৰিকল কৰাচোন সঞ্জু নন্টু ৰিংকু and Ruman. What did they propose to Mahen on Uruka night? They proposed Mahen on Uruka night to go for an adventure, Uruka adventure. What was the age of old custom? What was the age-old custom that Mahen was referring to? Mahen was referring to the age-old custom of Uruka adventure. What was Mahen's reaction to their proposal? Mahen jumped up in joy to the proposal of his friends. What did the boys do after the feast? The boys prepared and discussed how to go for the Uruka adventure to take vegetables from Santiram's vegetable garden. Who was Santiram? Santiram was a retired army man who grew vegetables. Why was Santiram sitting wrapped in a black blanket? Santiram was sitting wrapped in a black blanket waiting for the Uruka adventure. Where was Santiram sitting? Santiram sitting in his vegetable garden. What was the black heap of garbage that Mahen noticed? The black heap of garbage that Mahen noticed was actually Santiram sitting behind a black blanket. What made the night appear more haunting? The screeching of owl made the night appear more haunting. Why did the boys run away from the garden? Because Santiram was sitting behind a blanket and jerked his body. They thought of Santiram as a ghost and they ran away to save themselves. What happened when the boys were about to pick the vegetables? When the boys were about to pick the vegetables, Santiram jerked his body to frighten them. Who did the boys think chased them? The boys thought that they were chased by ghosts. Here are some of the events that happened on the Uruka night. But they are not arranged in the proper order. Yes. Uruka হোৱা কিছুমান কথা আছে proper order no. Arrange the sentence in the proper sequence and then read the lesson and check answer. Mahen saw something like a black heap of garbage in the middle of the garden. Mahene গাৰ্ডেনৰ বাগিচাৰ মাজত এটা জাবৰৰ দম দেখিছিল Santiram ran towards the boys when the boys were about to pick the vegetables. Sanju, Nantu, Rinku, Ruman and Mahen plan an adventure on Uruka night. এইটো প্ৰথম সিহঁতে প্ল্যান কৰিছিল yes তাৰপিছত এইটো just past midnight 5 boys headed towards Santiram's vegetable garden সেইটো কৰাৰ পিছত কি হ'ল
সিহঁতে এটা কি দেখিব হিপ দেখিব মহেন saw something এটো 3 নম্বৰ হ'ব মহেন saw something like a black heap of garbage in the middle of the garden তাৰ পিছত শান্তিৰামে সিহঁতক খেদিব শান্তিৰাম ran towards the boys when the boys were about to pick the vegetables yes তাৰ পিছত এই লাষ্ট ডি নম্বৰটো হ'ব the boys ran frantically যেতিয়া খেদিল জপিয়াই দৌৰিব ফ্ৰেন্টিক্যালি কেনে দৌৰে এই ঠিক এন্টিলোপৰ নিচিনা frantically out of the garden scared ভয় খায় that the ghost was after them ভূতটোৱে সিহঁতৰ পিছে পিছে আহিছে so next আমি যদি এক্টিভিটিটো চাওঁ এটো ম্যাচিং কৰিব দিছে না উৰুকা means এটো তোমালোকৰ হোমৱৰ্ক থাকিল দে উৰুকা means and the annual feast ahead of Mag Bihu yes Shantiram kon asil a retired army man who was interested in farming Sanju Nantu Rinku and Roman kon asil the four friends of Mahendra kon asil the leader of the adventure on Uruka night The nightjar ki asil a small species of owl. Nongola ki asil a bamboo gate. So ekhini tomaloke ghorat matching koriba aru hetu sequence to milaba agor jitu milaba dia hoise. So yat kisuman word meaning milaba dise propose. Yes, restless, custom, feast, frantically. Propose means to suggest a plan, an idea, etc. এটোর লগত মিলাই দিবা restless means unable to stay still so Mahendra was unable to stay still he was restless custom means an accepted way of behaving or of doing things in society সমাজত প্ৰচলিত কিছু গ্ৰহণ কৰা ৰীতি feast means a large or special meal specially for a lot of people বহুত মানুহ লগ লাগি একলগত খোৱা খানা frantically means done quickly with a lot of activity but in a way that is not very well organized খুব খৰধৰ হৈ কৰা আৰু দৌৰি যোৱা এন্টিলোপৰ নিচিনা So read the lesson once again and write in the box the names of person who said the lines given below in which paragraph does each sentence occur. কোনটো প্যাৰাগ্ৰাফত আছে উলিওৱাটো তোমালোকৰ কাম মই এটো কৈ নিদিও কিন্তু কোনে কৈছে মই এটো হেল্প কৰিব পাৰো who oh yes it's our age old custom এটো মহেন্দ্ৰৰ বন্ধু এজনে কৈছে এটো মহেন্দ্ৰাই কৈছে we'll spend the night in our velagar friend বিলাকে কৈছে what will we carry the vegetable in মহেন্দ্ৰাই কৈছে never mind মহেন্দ্ৰৰ ফ্ৰেণ্ডে কৈছে তো এইখিনি তোমলা কোন প্যাৰাগ্ৰাফত আছে আৰু কোনে কৈছে লিখিবা এইবিলাক কৰিলে লেসনটো তোমালোকে সোমাই যাবা let's learn some grammar yes We'll spend the night in our velagar. We will. এটো দেখিছানে এটো কি ফর্মত আছে সেপারেট ফর্ম এটো কিটা কি করিবা কন্ট্রাক্ট লগ লগাই লিখিব হয়নে we will আর will carry as much vegetable as possible so এইখিনি কয় কন্ট্রাক্টেবল যে we will so we can write will as will is a shorter form of we will ছুটি নিয়ম contracted form ইয়াত কিছুমান তোমালোকক narration দিছে হয়নে এই narration কেইটাত কি দিছে using the short form of will or short form ব্যৱহাৰ কৰি লিখিব লাগে Mahen said we will আছে নে ইয়াৰ will make a velagar লিখিবা so they will আছে নে they'll WI2 উঠি যাব এটা কমা হ'ব আৰু ডাবল এল হ'ব ডেল সঞ্জু
thought when everyone is asleep I'll so I'ৰ লগত WI টো উঠি যাব এটা ওপৰত কমা হ'ব ডাবল এল হ'ব I'll pick vegetables Mahen said এটো হে হ'ব will the then so এনেকে contracted for বিলাক লিখিবা হা Now read the sentence we'll carry as much as possible in our hands I shall wait to see who comes to steal my vegetables so ইয়াৰ পৰা কি কৰিব দিছে আমি অলপ পঢ়ি চাও We use words like will and shall to talk about something that is going to happen in the future. আমি will আৰু shall to ভৱিষ্যতত হোৱা কিবা কাম বৰ্ণনা কৰিবলৈ ব্যৱহাৰ কৰো will আৰু shall ৰ ব্যৱহাৰ শিকাব হা Note the difference in meaning between the first two sentences and the third. প্ৰথম দুটা বাক্য আৰু তৃতীয়টোৰ পাৰ্থক্যটো মন কৰা We'll spend the night in the velagar. আমি নিখাতো ভেলাঘৰত কটাম future. We shall go and pick vegetable. আমি যাম আৰু vegetable লম পাচলি লম long future. We spend the night in the vegetable in the velagar. আমি ভেলাঘৰত নিখাতো কটাইছিলো spendৰ past tense spent. So এতিয়া তোমালোক কি শিকাব simple future আৰু simple past spend or simple past spent এতিয়া কি কৈছে the first two sentence express future time and the third sentence express past time মই কৈ দিলো এতিয়া এই দুটা চোৱা negative কেনেকে বনাই we will not so modal verbৰ লগত not লগাই negative বনাইছে এটো auxiliary verbৰ লগত not লগাই negative বনাইছে will not spend আমি নাথাকো will spend হলে থাকো not to লাগিলে নাথাকো ভেলাঘৰত নিখা নাথাকো we did not spend the night আমি নিখাতো ভেলাঘৰত কটোৱা নাছিলো সুসুৱা did ব্যৱহাৰ কৰাৰ লগে লগে এই যেটো মূল ভাৰ্ব আছিল আমি ওপৰত কি পালো spend পালো ইয়াত t2 উঠি গৈ d হল অৰ্থাৎ প্ৰেজেন্ট টেন্স হল অৰ্থাৎ আমি যদি অক্সিলিয়াৰি ভাৰ্বৰ did ব্যৱহাৰ কৰো নেগেটিভ বনাবলৈ তেতিয়া মেইন ভাৰ্বটো প্ৰেজেন্ট টেন্সত হৈ যায় we use will not or wouldn't did not or didn't to express negative meaning Now check your grammar. Rewrite the sentence by changing the underlined verbs to express future time. Mahen called his friends to his house. তোমালোক কি বনাব দিছে? Rewrite the sentence changing the underlined verbs to express. এটোক আমি এতিয়া future time ত ইউজ কৰিম. Simple past ত আছে. Mahen called his friends to his house. Mahen will call. Ed উঠি যাব will call. Mahen jumped up in joy. Mahen will jumped up in joy. They decided to celebrate Uruka together. They will decide. They plan to hold a feast in Mahen's house. They will plan. Ed উঠি যাব will ৰ লগত past form নহয়. root verb অর্থাৎ main verb হবে they will plan ed না লাগে we went to pick vegetable from Santiram's garden we will go went or present tense go গটিকে we will go to pick vegetable from Santiram's garden so আগৰ কেটা কি কৰিলো simple pastৰ পৰা simple future বনালো এতিয়া read the story to write down the words ending with li one is done for you so excitedly so yat verb eta baki tinita nije koribo lagiba ha এতিয়া কি কৰিব দিছে অলপ বেছি দূৰত গুছি গল আমাক এটো পঢ়িব দিছে দি পেলাই লি ব্যৱহাৰ কৰিব দিছে শব্দবিলাকত now look at the dictionary
Write down the meaning of these words and use the words in the sentences of your own. Excitedly গল্পটো চাব লাগিব এনেকা লি থকা শব্দ যিমান আছে বিচাৰিব লাগিব এ বি সি ডি এটো টু ডি এ দিছে এতিয়া তোমালোকৰ কাম তিনিটা আকৌ বিচাৰিব লাগিব আৰু হেকেটাৰ বাক্য সাজিব লাগিব এটো মই কৰি নিদিও নিজে ট্ৰাই কৰিবা এটো বাৰু মই বাক্য এটা বনাই দিও Mahendra jumped up excitedly after hearing from his friend about Uruka adventure. উত্তেজনাত তেওঁ জঁপিয়াই উঠিছিল এনেকে এইকেইটাৰো সেন্টেন্স বনাব লাগিব Read the paragraphs given below carefully. They describe what the friends did on Uruka night. All the words highlighted in italics, যিকেইটা শব্দ বেকাকে দিছে italics আৰু কলা বেছি কলা কৰি দিছে bold refer to actions that took place in the past অৰ্থাৎ তোমালোকক ইয়াত সিম্পল পাস্ট টেন্স আৰু সিম্পল ফিউচাৰত খুব গুৰুত্ব দিছে আমি এটো প্যাৰাগ্ৰাফত গোটেই সিম্পল পাস্ট টেন্স পাম হা Mahen and his friends decided to hold a feast together Mahen আৰু তাৰ বন্ধুসকলে এটা খানা একলগত কৰিবলৈ সিদ্ধান্ত লৈছিল They planned to hold a feast at Mahen's compound Mahenor ঘৰত খানাটো পাতিবলৈ পৰিকল্পনা কৰিছিল Mahen and Sanju said that they would do the shopping for the feast at the nearby market said to simple past Mahen আৰু Sanjuয়ে কৈছিল তেওঁলোকে ওচৰৰ বজাৰত বাকিখিনি বজাৰ কৰিব Mahen's friends Nantu, Rinku suggested that they should cook for the feast themselves. তেওঁলোকে নিজে নিজে খানা বনাব Rumone কি কৈছিল Rumon offered যাচিছিল to cook the vegetable with the fish. So Rumone পাচলিখিনি মাছৰ লগত বনোৱাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছিল Sanju and Nantu said Sanju আৰু Nantuয়ে কৈছিল so all are simple past that they would চোৱা ইয়াত said হোৱাৰ লগে লগে এটো will to would হৈ গৈছে so এটো নিয়ম simple past cook the rice Sanju আৰু Nantuয়ে ভাত ৰান্ধিব the lentils and the chicken গোটেইখিনি তেওঁলোকে বনাব 5 friends proposed that they would spend So would past tense. The entire night at Mohen's compound. Mohenor sohadot hiyote gotei nikhato otab. So ei gotei khini jodi main verb keta tomaloke mon kora all are in simple past tense. Eto bhalke saba dictionary saba list of verbs saba conjugation of verbs saba গোটেইখিনি তোমালোকে পাবা মই ইমান ডিটেইলস নাযাও বহুত টাইম গৈ আছে লেসনটোত সো এই গোটেইখিনি তোমালোকক সোয়াতে how you plan for the festival with whom you celebrated it so all are in simple past tense yes প্রশ্ন কেটা what was prepared so simple past what you ate simple past who did simple past What adventures you had? Simple past. So, ইমান গুৰুত্ব দিছে simple past, simple future. So, ইয়াতো তোমালোকক এই ভাৰ্বটো ইয়াত কনজুগেট কৰিব দিছে. Buy, bought. Catch, ইয়াত লিখিবা caught. Teach, ইয়াত লিখিবা taught. C-A-U-G-H-T. T-A-U-G-H-T. Bring, brought. Fight, fought. So, এই গোটেইকেইটা আচলতে irregular verb অর্থাৎ যিবিলাক ভার্ব স্ট্রং ভার্ব বুলিও কয় যিবিলাক ভার্বৰ past tense আৰু past participle ৰূপান্তৰ কৰিলে কনজুগেট কৰিলে শব্দটো গোটেইবিলাক বদলি যায় চেঞ্জ হৈ যায় সেইবিলাকক irregular বা স্ট্রং ভার্ব বুলি কয় কিছুমানত অকল ডি বা ইডি লগাই পৰিৱৰ্তন কৰক কিন্তু এইকেইটাত নহয় এইকেইটাত গোটেই শব্দটো বদলে ইয়েস এইকেইটা কৰিবা
ইয়াত তোমালোকক দি দিছে বট কট তট ব্ৰট ফট ফাইট ফট ব্ৰিং ব্ৰট টিচ তট ক্যাচ কট বাইবট GHT লাষ্টত হৈছে দেখিছানে এন্ডিং উইথ GHT yes এইকেইটা ফটো দিছে চোৱা লুক এট দ্য পিকচাৰ বক্স এ বক্স বিত বাবলৰ ভিতৰত চাব দিছে নাও চুজ দ্য কাৰেক্ট ৰেসপন্স ফ্ৰম দোজ ইন বক্স বি টু ফিল আপ দ্য বাবল লেটস রান আর ইউ ওকে এ নাম্বাৰ yes এটা সি নাম্বাৰটোত আমি তাৰ পৰা লগাব লেটস রান আর ইউ ওকে আই এম সৰি আই ডু এপোলোগাইজ for my fault. Do not worry, don't worry. I'm okay. You carry on. I'll join you in a while. So, contracted form. Yes, contracted form. I'm not okay. I'm suffering from fever. Let's run. So, etot দৌৰিব দিছে এতত কি কৰিব দিছে এনেকে আছিল এতিয়া হিয়তে কব ডোন্ট वरी আই এম ওকে এতত লিখি দিবা সি নম্বৰটো দুইটো হ'ব হা সো এনেকে স্টেটমেন্ট বিলাক কৰিব পাৰি ৰিড দ্য ফলোইং ওয়ার্ডস সাম অফ देम আর রিলেটেড টু অ্যাডভান্সার ফাইন্ড আউট দ্য মিনিং অফ দোজ ওয়ার্ডস এন্ড মেক সেন্টেন্স অ্যাডভান্সাৰৰ লগত জড়িত শব্দ আছে তোমালোকে ডিকশনারি চাব লাগিব প্ল্যান মানে কি থ্ৰিল মানে কি এক্সাইটমেন্ট enjoyment, feast, cooperation, custom, experiment, night, voice. এইখিনি ডিকশনারিত চাবা আৰু বাক্য হাজিবা ডিকশনারিতে বাক্য পাবা নিজে কামবিলাক কৰা যাতে তোমালোকৰ ইংৰাজী কোৱা আৰু লিখাৰ অভ্যাস হয় সো ইয়াত মাঘ বিহুৰ বিষয়ে মাঘ বিহু ইজ এ ফেষ্টিভেল which is linked to nature and its nurture. It is also a celebration of northward movement of the sun called Uttarayan. Uttar means north and Ayana means movement. Uttaror phale surya goti korile Uttarayan hoy aru he samoyate Magh bihu prakritik bhabe narsar korar bhabe celebrate kora hoy. Bihu, Karbi, Dehal, Kachhir, Dam, Karam Puja, etc. are all festivals closely linked to nature. In groups, choose a festival like the above and make a poster on it. The poster making. যিকোনো এটা ফেষ্টিভেল লবা তোমালোকৰ লগত জড়িত কোনোবাই ঈদ লব পাৰা কোনোবাই দেউৰী বিহু লব পাৰা কোনোবাই বহাগ বিহু লব পাৰা কোনোবাই হোলি লব পাৰা ফাকুৱা উৎসৱ বা লোকেল যিবিলাক উৎসৱ আছে লব পাৰা আৰু এখন পোষ্টাৰ বনাবা এই উৎসৱটোৰ লগত জড়িত এনেকে হেডিং দিবা আৰু সেই উৎসৱটোত কি খানা খায় ফুড খায় কি ড্ৰেছ পিন্ধে কি নীতি নিয়ম আছে ৰিচুৱেলছ সেইবিলাক পোষ্টাৰখনত লিখিবা মই আশা ৰাখিছোঁ এই যেটো আমাৰ কৰোনাৰ বিভীষিকাৰ সময়ত বন্ধ আৰু যি গৰমৰ বন্ধ এতিয়া আৰম্ভ হৈছে এই বন্ধত তোমালোকে এই পোষ্টাৰখন খুব আন্তৰিকতাৰে বনাবা আৰু যিমান শব্দ ডিকশনাৰিত চাই বিচাৰি উলিয়াই পেলাই তোমালোকক কামবিলাক কৰিব দিছে এই আটাইখিনি কাম কৰিবা বুলি আশা ৰাখিলোঁ মই আটাইকে মোৰ ক্লাছটো এনেকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ আশা ৰাখিছোঁ তোমালোক আটাই উপকৃত হৈছা এই ক্লাছটোৰ পৰা ভৱিষ্যতেও এনেদৰে ক্লাছ দিম তোমালোকে নিজৰ কামবিলাক কেৱল কৰিবা আটাইকে ধন্যবাদ